Hello friends! বৰ্তমান আমাৰ এই পৃথিৱীখন বহুত উন্নত হৈ পৰিছে আৰু মানুহে চন্দ্ৰলৈও উৰাণ মাৰিছে। ইয়াৰ উপৰি মংগল গ্ৰহৰ বিষয়েও আলোচনা কৰি আছে। কিন্তু আমাৰ এই পৃথিৱীখনতে এনেকুৱা কিছুমান ঠাই আছে যিসমূহ ঠাইৰ বিষয়ে আজিলৈ কোনেও ভালদৰে একোই ক'ব নোৱাৰে। বন্ধুসকল, আজি আমাৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম এনে কেইখনমান ঠাই যিকেইখন ঠাইৰ বিষয়ে আজিলৈ কোনেও ভালদৰে একো ক'ব নোৱাৰে তথা এই ঠাইসমূহ আজিলৈ হৈ ৰৈছে ৰহস্যময়। তেন্তে বলক আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম পৃথিৱীতে থকা এনে কেইখনমান ঠাই যিকেইখন ঠাইৰ বিষয়ে আপুনি গম পালে নিশ্চয় আচৰিত হৈ পৰিব তথা ভাবিবলৈ ল'ব যে এই ঠাইসমূহ কিয় ইমান আজব। তেন্তে বলক ভিডিঅ'টি সম্পূৰ্ণ শেষলৈ চাওক। বন্ধুসকল, মই সুহেব আৰু আপুনি চাই আছে জানো আহক ইউটিউব চেনেল। ভাল লাগিলে নিশ্চয় চেনেলটি সাবস্ক্ৰাইব কৰিব নাপাহৰিব। নম্বৰ 3, নাস্কা লাইন। বন্ধুসকল, এই ঠাইখন পেৰুত অৱস্থিত, কিন্তু এই ঠাইখন সৰু ঠাই নহয়, বৰঞ্চ ই এটা বৃহৎ অঞ্চল আগুৰি আছে। নাস্কা লাইনৰ বিষয়ে চাগে আপোনালোকে ইণ্টাৰনেটত পঢ়িছে, আৰু যদি পঢ়া নাই তেতিয়াহ'লে কৈ দিওঁ যে এই ঠাইখনত বহুতো ধৰণৰ লাইনছ অৰ্থাৎ ৰেখা আছে। যিবোৰ ৰেখা কোনে বনাইছে সেইবোৰ কোনেও নাজানে। আৰু আপোনালোকে ভাবিব যে কেনেকুৱা ধৰণৰ ৰেখা, তেন্তে কৈ দিওঁ যে ইয়াত ৰেখাৰ জৰিয়তে বিভিন্ন ধৰণৰ চৰাই চিৰিকটি ইয়াৰ উপৰি কেইটামান জন্তুৰ ছবি অঁকা হৈছে, আৰু এই ৰেখাবোৰ বহুত কিলোমিটাৰে আগুৰি আছে। কৈ দিওঁ যে যদি আপুনি এই ঠাইখনৰ ওপৰেৰে উৰাণ মাৰে তেতিয়া আপুনি প্লেনৰ পৰা এই ৰেখাকেইটা সহজতে দেখা পাব। এই ঠাইখনৰ ওচৰতে এখন পাহাৰ আছে, আৰু সেই পাহাৰৰ ওপৰত যদি আপুনি উঠে তেতিয়াহ'লে চৰাই চিৰিকটিবোৰ আপুনি স্পষ্টভাৱে দেখা পাব। ইয়াত এটা হামিংবাৰ্ড, এটা চৰাই, এটা বান্দৰ আৰু এটা মকৰা আপোনালোকে স্পষ্টভাৱে দেখিবলৈ পাব। যদি আপুনি এই ঠাইখন গুগল মেপত চাৰ্চ কৰি চাই তেতিয়াহ'লে এই ৰেখাকেইটা নিশ্চয় স্পষ্টভাৱে দেখা পাব। কিন্তু আচৰিত কথা এইটোৱে যে এই ৰেখা চিত্ৰবোৰ কোনে বনাইছিল সেইটো কথা আজিলৈ কোনেও গম নাপায়। কোৱা হয় যে এই ঠাইখনৰ স্থানীয় লোকসকলে যেতিয়া 500 খ্ৰীষ্টাব্দত বাস কৰিছিল তেতিয়া তেওঁলোকে এইবোৰ নিৰ্মাণ কৰিছিল যাতে দেৱতাসকলে ওপৰৰ পৰাই চাবলৈ পায়। নম্বৰ 2, মিৰমাইন। বন্ধুসকল, এই ছবিখন চাগে আপোনালোকে ইণ্টাৰনেটত বহুতো দেখিবলৈ পাইছে। তেন্তে কৈ দিওঁ যে এই ছবিখন হ'ল এখন হীৰাৰ খনিৰ, আৰু এই ঠাইখন আছে চাইবেৰিয়াত। বন্ধুসকল, ইয়াত পুৰণি কালৰ পৰা হীৰাৰ বিচৰাৰ কাম চলি আছিল, আৰু ইয়াৰ ফলতে ইয়াত বহুত ডাঙৰ এটা গাঁতৰ সৃষ্টি হৈছে, আৰু এই গাঁতটো মহাকাশৰ পৰাও চাবলৈ পোৱা যায়। আৰু ওপৰৰ পৰা চালে এনেকুৱা লাগে যে এইটো পৃথিৱীৰ নাভিহে। কিন্তু বন্ধুসকল, বৰ্তমান ইয়াত হীৰা পোৱা নাযায়, কিন্তু ইমান হীৰা বিচৰাৰ ফলত ইয়াত এটা বহুত ডাঙৰ গাঁতৰ সৃষ্টি হৈছে, আৰু এই গাঁতৰ গভীৰতা প্ৰায় 1700 ফিট। তেন্তে ভাবক যে এই গাঁতটো কিমান গভীৰলৈ সোমাই গৈছে। নম্বৰ 1, ড'ৰ টু হেল। বন্ধুসকল, এই ছবিখনো চাগে আপোনালোকে ইণ্টাৰনেটত নিশ্চয় দেখিবলৈ পাইছে। দেখিবলৈ এনে লাগে যে এইটো এটা অগ্নিগিৰি ফটো, কিন্তু কৈ দিওঁ যে এইটো এটা অগ্নিগিৰি নহয়, বৰঞ্চ এইটো তুৰ্কমেনিস্তান নামৰ এখন ঠাইত অৱস্থিত। এই ঠাইখন গেছৰ বাবে বিখ্যাত। ইয়াত বহুতো গেছ উপলব্ধও আছে। 1971 চনত যেতিয়া তুৰ্কমেনিস্তানৰ কেইজনমান বিশেষজ্ঞই ইয়াত গৱেষণা কৰিবলৈ গৈছিল তেতিয়া তেওঁলোকে প্ৰাকৃতিক গেছ বিচাৰি ইয়াত খনন কাৰ্য চলাইছিল, আৰু খনন কৰি থাকোঁতে তাত মাটি ক্ষয় হ'বলৈ ধৰিল, যাৰ ফলত হঠাতে বহুত ডাঙৰ এটা গাঁতৰ সৃষ্টি হ'ল, আৰু তেওঁলোকে তাত বিচাৰি পালে মিথেন গেছ। কিন্তু ইমান মিথেন গেছ তথা গ্ৰীণ হাউচ গেছ পোৱাৰ ফলত তেওঁলোকে ভাবিলে যে সেইবোৰ যিকোনো জীৱৰ বাবে আৰু ইয়াৰ উপৰি আমাৰ মানুহৰ বাবেও ক্ষতিকাৰক হ'ব পাৰে, আৰু সেইবাবে তেওঁলোকে তাত তৎক্ষণাত জুই লগাই দিলে যাতে সেই প্ৰাকৃতিক গেছখিনি সোনকালে শেষ হৈ যাওক আৰু যাতে আমাৰ জীৱনো বাচি যাওক। কিন্তু তেওঁলোকে ভাবিছিল যে সেইবোৰ এসপ্তাহ বা 2 সপ্তাহহে জ্বলিব। কিন্তু কৈ দিওঁ যে 1971 চনত জ্বলোৱা সেই জুইখিনি আজিলৈ জ্বলি আছে। ইয়াৰ উপৰি এই ঠাইখনত ইমান গেছ ক'ৰ পৰা আহি আছে সেইটো কথাও আজিলৈ ৰহস্যময়। বন্ধুসকল, বৰ্তমান তুৰ্কমেনিস্তানৰ এই ঠাইখন পৰ্যটক স্থল হৈ পৰিছে। প্ৰতি বছৰে এই ঠাইখনলৈ বহুতো মানুহ যায়। তেন্তে আশা কৰোঁ বন্ধুসকল আজিৰ এই ভিডিঅ'টি চাই আপুনিও নিশ্চয় ভাল পালে, আৰু আপুনিও চাগে নিশ্চয় এই ঠাইসমূহলৈ যাবলৈ বিচাৰিব। বন্ধুসকল, এনেকুৱা ধৰণৰ ভাল ভিডিঅ' আগলৈ চাবলৈ নিশ্চয় চেনেলটি সাবস্ক্ৰাইব কৰিছে বুলি আশা থাকিল, লগতে ঘণ্টা বাটনটো দবাই দিয়ক। তেন্তে আজি ইমানখিনিয়ে, লগ ধৰিম নেক্সট ভিডিঅ'ত। ধন্যবাদ।